টিহুত প্ৰাগ বহাগী বস্ত্ৰমেলা আৰম্ভ। যন্ত্ৰচালিত বস্ত্ৰ বৰ্জন আৰু থলুৱা শিপিনীয়ে বোৱা গামোচা, চাদৰ মেখেলা আদি থলুৱা বস্ত্ৰৰ ব্যৱহাৰৰ প্ৰতি সজাগতা সৃষ্টিৰ উদ্দেশ্যে টিহুৰ গামোচা নামৰ এন জি অ'ৰ উদ্যোগত আজিৰে পৰা 13 এপ্ৰিললৈ টিহু নগৰত অনুষ্ঠিত হৈছে এখন প্ৰাগ বহাগী বস্ত্ৰমেলা। প্ৰাগ বহাগী বস্ত্ৰমেলা উপলক্ষে টিহু অঞ্চলৰ শিপিনীসকলে টিহু নগৰত এক সজাগতামূলক শোভাযাত্ৰা উলিয়ায়। শোভাযাত্ৰাত যন্ত্ৰচালিত শালত তৈয়াৰী চালানী বস্ত্ৰ বৰ্জন কৰক, থলুৱা শিপিনীৰ বস্ত্ৰ ব্যৱহাৰ কৰক, অসম দেশ শিপিনীৰ দেশ, অসমীয়া শিপিনীয়ে বোৱা থলুৱা বস্ত্ৰ সুৰক্ষা দিয়ক, অসমীয়া গামোচাৰ স্বাভিমান ৰক্ষা কৰক আদি ধ্বনিৰে টিহু নগৰৰ ৰাজপথেৰে পৰিভ্ৰমণ কৰে। টিহু চহৰৰ মাজমজিয়াতে 9 তাৰিখৰ পৰা আমাৰ 13 তাৰিখলৈকে বস্ত্ৰমেলাখন থাকিব আৰু বস্ত্ৰমেলাৰ আৰম্ভণিৰ আগে আগে আমি এটা সজাগতামূলক শোভাযাত্ৰা দিলোঁ। এই শোভাযাত্ৰাটোৰ উদ্দেশ্য হৈছে আমাৰ বজাৰ এতিয়া আমাৰ ছানি ধৰিছে বাহিৰ বহিৰাগতৰ কাপোৰেৰে, এই বহিৰাগতৰ কাপোৰখিনি প্ৰতিহত কৰাৰ কাৰণে আৰু আমাৰ অসমীয়া শিপিনীৰ বংশানুক্ৰমিকভাৱে চলি অহা বয়ন শিল্পটো আমাৰ ফুলাম গামোচাখিনি সংৰক্ষণ কৰাৰ কাৰণে আমি ইয়াত এটা শোভাযাত্ৰা দিলোঁ। আমাৰ আজি টিহুৰ পৰা আমি অসমবাসীলৈ এটা আহ্বান জনাওঁ যাতে আমি বাহিৰৰ পৰা অহা গামোচা, কাপোৰ, চাদৰ মেখেলা আমি ব্যৱহাৰ নকৰোঁ। আমাৰ স্থানীয় শিপিনী উৎপাদিত কৰা, বহুত কষ্টেৰে উৎপাদিত কৰা চাদৰ মেখেলা, গামোচা আমি এইবিলাক ব্যৱহাৰ কৰোঁ। আনকি আমি গামোচাখন বাহিৰৰ চাদৰ মেখেলাতকৈ আমি গামোচাখন যে বাহিৰৰ কাপোৰৰ পৰা লওঁ এইটো আমাৰ কাৰণে বহুত উপকৃত। সেইটোলৈ মই আমি শোভাযাত্ৰাটোৰ আমি গামোচাৰ সমূহ সদস্য আমি ইয়াক বাৰে বাৰে আমি বিভিন্ন শ্লোগানেৰে আমি ইয়াক জনাব বিচাৰিছোঁ। আমি ইয়াৰ পৰা অসমবাসীলৈ এটা আহ্বান জনাব বিচাৰিছোঁ। মই গামোচা এন জি অ'ৰ সভা সম্পাদিকা হিচাপে মই এইটোৱে অসমবাসীলৈ মই এটা অনুৰোধ কৰোঁ যাতে আমি বহিৰাগতৰ গামোচা, চাদৰ মেখেলা ব্যৱহাৰ নকৰি আমাৰ স্থানীয় শিপিনী উৎপাদিত বস্ত্ৰ আমি ব্যৱহাৰ কৰোঁ। এইটো আমাৰ আজি এইবাৰৰ বস্ত্ৰমেলাখনৰ প্ৰতি বছৰে কৰোঁ আৰু এইবাৰো আমি এইটো আহ্বান জনাইছোঁ বিহুৰ সময় প্ৰতিটো স্থানতে যাতে আমি বাহিৰৰ পৰা অহা কাপোৰখিনি আমি ব্যৱহাৰ কৰিবলৈ আমি নিদিওঁ, দোকানত প্ৰচলন কৰিব নিদিওঁ। আমাৰ স্থানীয় শিপিনীয়ে উৎপাদিত বস্ত্ৰখিনি ব্যৱহাৰ কৰোঁ আৰু আনকো আমি ব্যৱহাৰ কৰিবলৈ কওঁ। ধন্যবাদ।